ফ্ৰেন্ডস আপোনালোকে ভাবিছে চাগে মই কিয় নেল পলিশ লগাই আছো নহয়নে আসলতে ফ্ৰেন্ডস এই নেল পলিশবোৰ যেতিয়া শেষ হয় আমি এই বটলসমূহ পেলাই দিওঁ নহয়নে আজি মই আপোনালোকৰ ওচৰলৈ এনেকুৱা এটা ভিডিঅ' লৈ আহিছো আপোনালোকে এতিয়াৰ পৰা ভিডিঅ'টো আৰু মই এই বটলসমূহৰ কি ধৰণে সৎ ব্যৱহাৰ কৰিছো তাৰ এটি ভিডিঅ' লৈ আহিছো তেনেহলে আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ যদি এই ভিডিঅ'টো আজি শেষ নহয় তেনেহলে দ্বিতীয় এটা পাৰ্ট কৰিম মই ওপৰৰ অংশ দিও বেলেগ এটা কাম কৰিছো তলৰ অংশ দিও এটা বেলেগ চিন্তা কৰিছো মোৰ নিজৰ মনলৈ অহা এটা চিন্তা আপোনালোকৰ আগলৈ শেয়াৰ কৰিলো আপোনালোকৰ কেনেকুৱা লাগে পিছত কমেন্ট কৰি জনাবলৈ নেল পলিশসমূহ যেতিয়া শেষ হয় সকলোৱে আমি দলি মাৰি পেলাই দিও নহয়নে আজি ভিডিঅ'টো চোৱাৰ পিছত নিশ্চয় আপোনালোকে বটলসমূহ পেলাই নিদিয়ে আৰু সৎকামত ব্যৱহাৰ কৰিব মইনো কি কৰিলো তাৰে কি ভিডিঅ' ফ্ৰেন্ডস এতিয়া ভিডিঅ'টোৰ মাজলৈ আহিছো এয়া চাওকচোন মই কিছুমান পেলনীয়া আমাৰ নেল পলিশৰ খালি বটল এই ধৰণে ৰাখি থৈছিলো পেলাই নিদি কিবা এটা কাম কৰিম বুলি ৰাখিছিলো আৰু লৈছো এ পুটি কি ধৰণে মই এয়া ক্লে বনাই ললো আপোনালোকক আগতে দেখুৱাইছো সেই কাৰণে মই ক্লে বনোৱা পদ্ধতিটো নেদেখুৱাও আৰু কাগজৰ ক্লেও ল'ব পাৰে সিমেন্টৰো ল'ব পাৰে মাটিৰেও ল'ব পাৰে এই ধৰণে অকনমান ক্লে এয়া হাতত লৈছো হাতত লৈ গোল কৰি এই নেল পলিশৰ ওপৰৰ খপটো বা ঢাকনিখন অতৰাই ললো অতৰাই লৈ এয়া গোল কৰি ফেভিকলৰ আঠাৰ সহায়ত ইয়াতে সেই গোলটো এয়া সব ইয়াতে লগাই দিলো আৰু লগাই দিয়াৰ পিছত কি কৰিম চাই থাকক এডৰে ফ্ৰেন্ডস আকৌ হাততে গোল কৰি এয়া ফুলৰ পাহিৰ দৰে ধুনীয়াকৈ হাততে চেপেটা কৰি ললো আৰু হেয়াত আঠা লগাই লৈছো আৰু ফুলৰ পাহিৰ দৰে এই ধৰণে ধুনীয়াকৈ আঠাৰ সহায়ত লগাই দিলো এয়া আপোনালোকে মাটি দিও কৰিব পাৰে মই কাগজৰ ক্লেও বনাবলৈ আগতে শিকাই থৈছো মোৰ আগৰ ভিডিঅ'বোৰত চালে গম পাব এয়া ধুনীয়াকৈ ফুলৰ পাহিৰ দৰে চাৰিওফালে ধুনীয়াকৈ লগাই লম সেই নেল পলিশৰ ওপৰ মানে বটলটোৰ ওপৰত আকৌ পুনৰ গোল কৰিছো আকৌ পাহিৰ দৰে কৰিম কৰি পেলাই এনেকৈ ধুনীয়াকৈ লগাই লম এইদৰে লগাই লোৱাৰ পিছত ফ্ৰেন্ডস ধুনীয়া ফুল এপাহ হৈ গল চাকচোন পাহিসমূহ দি দিয়াৰ লগে লগে দেখিবলৈ ধুনীয়া লাগিল আৰু এটা এপাহ ফুল হৈ গল এডাল লৈছো ধূপৰ কাঠি আৰু ধূপৰ কাঠিডালেৰে এই ধৰণে ওপৰত সৰু সৰু ফুটা কৰিছো যিহেতু তলৰ ফালে ফুটা আছে বটলটোত আৰু কাঠিডাল ধুনীয়াকৈ তললৈ ফুটাটোলৈ সুমুৱাই দিছো আৰু ইয়াতে আমি ধূপদানি এটা বনালো চাকচোন কিমান ধুনীয়া এটা ধূপ ৰাখিব পৰা এটা ধূপদানি ৰেডি হৈ গল আমি এটো সৎ ব্যৱহাৰ কৰিলো আৰু বিভিন্ন ধৰণৰ কেবাটাও বনাম আপোনালোকে ভিডিঅ'টো অকনো নকটাকৈ চাই থাকক এতিয়া লৈছো এখন এয়া খাফৰ টেমাৰ খাফৰ ইয়াতে আকৌ ক্লে দিছো যেহেতু ধূপ যদি সৰহকে দিও হেতু পৰি যাব পাৰে যেহেতু ওপৰ ফালে যথেষ্ট অলপ গধুৰ হৈছে বটলটোতকৈ সেই কাৰণে আমি ইয়াতে এখন ঢাকনিত আকৌ পুনৰ ক্লে অলপ এয়া হেচি দিলো আৰু ধুনীয়াকৈ ডাঠ কৰি দিলো ইয়াতে আঠা লগাম আৰু আঠাৰ সহায়ত সেই বটলটো ইয়াতে পুতি দিম মানে গধুৰ হৈ যাব যতে ৰাখো ততে ধূপদানিখিনি সৰহকে ধূপ দিলেও খুচি থলেও যাতে পৰি নাযায় আৰু তাৰ লেতেৰাখিনিও সাইডত পৰি যাব এয়া সব ধুনীয়াকৈ ইয়াতে হেঁচা এটা প্ৰয়োগ কৰি দিলো শুকুৱাৰ পিছত হেতু আঠা লাগি ধৰিব যেহেতু অলপ ফেভিকলৰ আঠাও দি থৈছো আৰু আপোনালোকে ভিডিঅ'টো চাওকচোন আৰু নতুন ডিজাইন আপোনালোকে দেখা পাব কি ধৰণে নেল পলিশ সমূহে বেলেগ ধূপদানি ৰেডি কৰিছো তেনেহলে ভিডিঅ'টো চাই থাকক এডৰে ফ্ৰেন্ডস তলৰ কেঁচা অংশটো আপোনালোকে ইচ্ছা অনুসৰি ধুনীয়া ডিজাইন দিব পাৰে মই সেই কাঠিডালৰ সহায়তে এই ধৰণে এটা ডিজাইনো দিলো দেখিবলৈ যাতে ধুনীয়া হয় ধূপদানিটো আপোনালোকে যদি খৰাইৰ ওপৰত ধূপখিনি লৈ যায় দেখিবলৈ ভাল লাগিব নহয়নে আৰু আগফালে যদি ধুনীয়াকৈ সজাই থয় ইয়াতে ধূপ লগাই থয় হেতু এটা ধুনীয়া ডিজাইন হ'ব আকৌ এখন তেনেকৈ খাফৰ লৈছো আৰু সেই পাহিসমূহ জুঙাকৈ আকৌ এটা বটলত এই ধৰণে ৰেডি কৰি বেলেগ এটা ধূপদানি ৰেডি কৰি লৈছো চাকচোন আকৌ এটা ধূপদানি ললো এপাহ পদুম ফুলৰ নিচিনা হৈছে দেখা এয়া পদুম ফুলৰ নিচিনা হৈছে এটো এটা সৰু পাহিৰ ধূপদানি সেই একে ধৰণে এয়া কাঠি দি পেলাই ফুটা কৰি ললো ঠিক সেইদৰে এই নেল পলিশটো চাকচোন দুটা সাইডে অকন জুং আছিল সেই কাৰণে মই ইয়াতে গণেশৰ ৰূপ এটা দিলো কানৰ দৰে হৈয়ে আছিল আকৌ ঠিক সেইদৰে আৰু এটা নেল পলিশ ললো অতৰাই ললো ঢাকনিখন আৰু এনেকে পাতৰ দৰে চাৰিটা চাৰিফালে পাত দিও এটা ডিজাইন কৰি ল'ব পাৰে তেনেহলে ভিডিঅ'টো চাই থাককচোন মই কি ৰং দিও কেনেকৈ কৰো আৰু কেনেকৈ সজাইছো চাই থাকক
এইদৰে ফ্ৰেণ্ডছ আৰু সৰু সৰু এনেদৰে পাতৰ পাহি বনাই বনাই আকৌ ওপৰত নেইল পলিচৰ ওপৰত সেইধৰণে আঠা লগাই লগাই এনেকুৱা এটা বেলেগ ডিজাইনো কৰি ল'ব পাৰে। পাত কিছুমান এই ধৰণে কৰি ল'লোঁ। কৰাৰ পিছত এয়া চাওকচোন, তিনিটা পাত বেকা বেকিকৈ দিও এটা ধুনীয়া ধূপদানি ৰেডি কৰি ল'ব পাৰে। এইদৰে ফ্ৰেণ্ডছ আমি কেইবাটাও ধূপদানি ৰেডি কৰি ল'লোঁ। তাৰপিছত ৰং দিম এক্ৰিলিকৰ ৰং। এয়া আপোনালোকৰ ইচ্ছা অনুসৰি ৰং দিব পাৰে। মই ইয়াতে সোণালী ৰং, বগা, ৰঙা কি ধৰণে ৰং দিছোঁ দেখিব। আৰু এটা বালি চন্দাও প্ৰয়োগ কৰিব পাৰে। মই এডাল ব্ৰাছৰ সহায়ত, আপোনালোকে ফমৰ সহায়তো দিব পাৰে। মই এডাল ব্ৰাছৰ সহায়ত ৰং কৰিছিলোঁ। আৰু তেনেহ'লে আপোনালোকে জানিবই, আগৰ ভিডিঅ'ত দেখুৱাইছোঁ কেনেকৈ ৰং কৰোঁ। এয়া সোণালী ৰং আৰু ধুনীয়াকৈ বগা ৰং দি ল'ব। তাৰপিছত ধুনীয়াকৈ ৰং দিব আৰু ইচ্ছা কৰিলে বাৰ্নিছো কৰি দিব পাৰে, তেতিয়া ধুনীয়া লাগিব। এয়া প্ৰথমতে ৰঙা ৰং লৈছোঁ আৰু ব্ৰাছৰ সহায়তে মই কৰিছোঁ। ফ্ৰেণ্ডছ, এইদৰে ৰঙা ৰংবোৰ দি লোৱাৰ পিছত সম্পূৰ্ণ যেতিয়া ফুলপাহত ৰঙা ৰং দি ল'লোঁ, তাৰপিছত অকণমান এক্ৰিলিকৰে বগা ৰং ইয়াতে দি দিম যাতে আৰু উজ্জ্বল হয়। অকণ পদুম ফুলৰ নিচিনা লুক এটা দিবলৈ চেষ্টা কৰিছোঁ, সেইকাৰণে ইয়াতে অকণ বগা দিছোঁ আৰু দেখিবলৈ ধুনীয়া লাগিছে চাওকচোন। আৰু মাজতে অকণমান হালধীয়া দি দিম আৰু তলৰ যিখন ঢাকনি আছে সেই ঢাকনিখনত নীলা ৰং এটা দিম। নীলাও সেয়া এক্ৰিলিকৰ ৰঙে লৈছোঁ প্ৰতিটো ৰং। আপোনালোকে ফমৰ সহায়তো দিব পাৰে। মই ইয়াৰ ব্ৰাছৰ সহায়তে দি দিছোঁ। এয়া চাওকচোন কিমান ধুনীয়া লুক এটা আহিছে। আৰু ইয়াতে চমকিও লগাই দিব পাৰে। মই কি কৰিছোঁ ভিডিঅ'টো চাই থাকিলে আপোনালোকে গম পাব।